দৈত্য জানে সকলোৱে দৈত্যৰ ঐৰাসে জন্মিলো দৈত্যৰ কুলত পুলি ভাইয়ে এই মই তোৰ মানৱ স্বৰ্গৰ দাম্ভিক দেৱতা আৰু হে চলন্ত অগ্নি গীতা সুধি প্ৰধান কৰিছে তপনৰ মাজত এই ভণ্ড তপস্যতা দেৱতাৰ কৃপাপূৰ্ণ কৰিবৰ বাবে জয় কৰিলো মই ইন্দ্ৰৰ সৈতে 33 কোটি দেৱতা হে যমনৰ ভয়ত আজি বনে বনে কৰিছে পলায়ন এতিয়া বাকী মা তোমাক থৰ মানো আৰু এই ভণ্ড তপস্যতা প্ৰতিশোধৰ জ্বালা মোৰ এতিয়া হোৱা নাই সঁচা কথা পিতৃদেৱী কিমান শুনিম আৰু মৃত্যুৰ বাহিনী জানাম শুনিলেই কি জগত হয় কম্পমান কিদৰে সহ্য কৰিব পাৰে অপমান হে পুত্ৰ সাজু কৰা মোৰ চতুৰং বাহিনী মই তোৰ মানৱ আক্ৰমণ কৰা পূৰ্বে বধ্বংস কৰি গৈ এই তপস্যীৰ ভৰবৰ মহামংগলৰ বাবে মহাজঞ্জহী কৰে আয়োজন পাব পাব আজি সি উচিত পুৰস্কাৰ বলা যাওঁ পুত্ৰ এতিয়া বিশ্বামিত্ৰক বিচাৰে বলক পিতৃদেৱ